নমস্কাৰ। প্ৰথমতে সকলোলৈকে নৱবৰ্ষৰ হিয়া ভৰা ওলগ যাচিলোঁ। মই এতিয়া উপস্থিত আছোঁ জাগিৰোড পাহাৰৰ দাঁতিতে অৱস্থিত নিজৰা পাৰ্কত। এই পাৰ্কখন এটা আত্মসহায়ক গোটৰ দ্বাৰা পৰিচালিত হয়। পাৰ্কখনৰ ভিতৰৰ ভাগ শিশু উদ্যান আৰু বহুত মনোমোহা দৃশ্যৰে পৰিপূৰ্ণ এখন পাৰ্ক। এই পাৰ্কখনৰ সন্মুখৰ খেলপথাৰখনত অগণন বনভোজ খোৱা দলৰ সমাগম হয়। বিশেষকৈ ডিচেম্বৰ জানুৱাৰী মাহত এটা নান্দনিক দৃশ্য ভিতৰৰ পৰিৱেশখনত দেখিবলৈ পোৱা যায়। এয়া পাহাৰৰ ওপৰৰ পৰা বৈ অহা এটা জুৰিৰ দৃশ্য। এতিয়া এই সময়ত অলপ পানীৰ সোঁত কম হয়, যদিও বাৰিষা কালত পানীৰে ভৰপূৰ হৈ থাকে আৰু দেখিবলৈ বৰ সুন্দৰ হয়। মই ভিতৰৰ ভাগলৈ গৈ আছোঁ। আপোনালোকো আহি পেলাই আপোনালোকৰ শিশুসকলৰ লগত এটা সময় কটোৱাৰ উপযুক্ত স্থল হিচাপে এইডোখৰ বাছনি কৰিব পাৰে। এয়া চাওক কি সুন্দৰ ওপৰৰ পৰা পানী পৰি আছে। ইয়াত শাওণ মাহত যেতিয়া বলবম উদযাপন কৰা হয়, অগণন ভক্তৰ সমাগম হয়। ইয়াৰে কিনাৰত শিৱ মন্দিৰ অৱস্থিত আছে। এই নিজৰাৰ পানী সংগ্ৰহ কৰে পূজাৰ বাবে। বহুতো লোকে ইয়াত চেলফি তুলিবলৈ বা ফটো তুলিবলৈ ইয়ালৈ আহে। এটা ভাল পৰিৱেশ। আগতে এই পাৰ্কৰ ভিতৰলৈ যদিও তামোল পাণ খাই যাব দিছিল, আজিকালি এইবিলাক সম্পূৰ্ণ নিষিদ্ধ। ভিতৰৰ পৰিৱেশটো সুন্দৰ কৰি ৰখাৰ স্বাৰ্থতে আত্মসহায়ক গোট দিয়ে এই ব্যৱস্থা হাতত লৈছে। এয়া আমি ওপৰলৈ গৈ আছোঁ। এয়া চাওক কি সুন্দৰ। ইয়ালৈ আহিলে নিজৰ মনটো আনন্দৰে পৰিপূৰ্ণ হৈ পৰে। এয়া মই ওপৰ ভাগলৈ উঠি গৈ আছোঁ। আপোনালোক যদি ইয়ালৈ অহা নাই, এবাৰ আহক। আপোনালোকৰ ল'ৰা ছোৱালীকেইটাকো লৈ আহক, ভাল পাব। পৰিয়ালৰ অৱসৰ বিনোদনৰ বাবে এটা ভাল স্থলী হিচাপে নিজৰ পাৰ্ক পৰিগণিত কৰিব পাৰে। এয়া চাওক ওপৰ ভাগৰ পৰা সকলো ছাইডৰ দৃশ্য। ইয়াত বহুতো ধৰণৰ আৰ্ট দেখিবলৈ পোৱা যায়।
এয়া চাওক শিলেৰে বনোৱা এজোপা গছৰ তলেৰেদি এটা সুৰংগ আকাৰত এটা ফালৰ পৰা আনটো ফাললৈ যোৱাৰ দৃশ্যবন্দী হৈছে। আত্মসহায়ক গোটটোৱে বহুত সুন্দৰভাৱে পৰিচালিত কৰিছে এই পাৰ্কখনি। এয়া বিভিন্ন আৰ্টেৰে পৰিপূৰ্ণ। আৰ্টৰ সন্মুখত ফটো একপি মাৰিবৰ ইচ্ছা আগলত এয়া মই থিয় হৈছোঁ। চাওকচোন কি সুন্দৰভাৱে পৰিচালিত কৰিছে, চাফ চিকুণ। এই ওপৰৰ ফালে এই শিশু পাৰ্কখন নতুনকৈ সংযোজন ঘটাইছে। ভাল লাগিল। এয়া চাওক, বিভিন্ন খেলৰ সামগ্ৰীৰে পৰিপূৰ্ণ নিজৰ পাৰ্ক শিশুসকলৰ বাবে। বিভিন্ন নেট ব্যৱহাৰ কৰিছে ইয়াত শিশুসকল যাতে ওপৰৰ পৰা তললৈ এনেকৈ বগাব পাৰে। বিভিন্ন ফুলৰ সমাগমেৰে নিজৰ পাৰ্ক সুন্দৰ কৰি ৰাখিছে এই আত্মসহায়ক গোটটিয়ে।